সমগ্র দেশৰ লগতে অসমতো এতিয়া কোভিডৰ আতংক। কোভিডৰ বাবে চৰকাৰে জাৰি কৰিছে ইটোৰ পিছত সিটোকৈ নিৰ্দেশনা। চৰকাৰে বন্ধ কৰিবলৈ নিৰ্দেশ দিছে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহক। জাৰি কৰা হৈছে সান্ধ্য আইন। এই কোভিডৰ বাবেই যেন এতিয়া পেটৰ তাৰণাত ভুগিছে সমাজৰ দুখীয়া দৰিদ্ৰ নিচলা ব্যক্তিসকল, সমাজৰ সৰু সৰু ব্যক্তিসকল। কোভিডৰ বাবে এই সান্ধ্যায়নৰ বাবে এতিয়া এখন দুখ লগা ছবি দেখা পোৱা গৈছে গুৱাহাটী মহানগৰীত। আপুনি যেতিয়া গুৱাহাটী মহানগৰীলৈ আহে তেতিয়া সচৰাচৰ ৰাজপথত একাংশ দুৰ্ভগীয়া ব্যক্তিক দেখা পায়, আৰু সেইসকল ব্যক্তিয়ে আপোনাৰ ওচৰত দুটকা বা এটকাৰ বাবে সহায়ৰ হাত পাতে। এতিয়া আপোনাৰ হাততো টকা নাই আৰু সেইসকল ব্যক্তিয়ে এতিয়া হাত পাতিব পৰা নাই। সেই তেনে এখন দুখ লগা ছবি মই আজি আপোনালোকক গুৱাহাটীৰ বামুনি মৈদামৰ পৰা দেখাবলৈ বিচাৰিছোঁ। এই ছবিখনলৈ মন কৰক। এগৰাকী ৰাজপথত পদপথত খুজি মাগি খাই থকা মহিলা। তেওঁ দিনটো পদপথতেই থাকি খুজি মাগি খাই। এই ইয়াৰ ওচৰতে এখন দৈনিক বজাৰ বহে বামুনি মৈদামত, আৰু ব্যৱসায়ীসকলে তেওঁলোকৰ যিসমূহ থাকি যোৱা গেলা পচা বিক্ৰী যোৱা সামগ্ৰী আছে সেইসমূহ বজাৰ শেষ হোৱাৰ পিছত ইয়াতেই পেলাই দিয়ে। আৰু এইগৰাকী পদপথৰ মহিলাই এতিয়া খাদ্যৰ সন্ধানত এয়া তৰমুজ আৰু ইয়াত পৰি থকা ৰঙালাও বুটলি খাব লগা হৈছে, আৰু তেওঁ নিজৰ পৰিয়ালটোৰ বাবে তালি টোপোলা বান্ধি এসাজৰ বাবে লৈ গৈছে ঘৰলৈ। আমি দেখিছোঁ দৃশ্যখন কেনেদৰে তেওঁ এই তৰমুজ বুটলি আছে, ৰঙালাও বুটলি আছে। তেওঁ চেষ্টা কৰিছে এই তৰমুজ আৰু এই ৰঙালাওৱে হয়তো আজিৰ ৰাতিটোৰ এসাজ তেওঁ পৰিয়ালটোৰ বাবে সম্পূৰ্ণ কৰিব। তেওঁ দুৰ্ভগীয়া পৰিয়ালটোৰ পেটৰ তাৰণা এই খাদ্যই দূৰ কৰিব পাৰিব এটা সাজৰ বাবে, এটা ৰাতিৰ বাবে। এনেদৰে ব্যৱসায়ীসকলে পেলাই থৈ যোৱা তৰমুজ আৰু ৰঙালাও বুটলি লৈছে এইগৰাকী পদপথত খুজি মাগি খোৱা দুৰ্ভগীয়া মহিলাই। মহিলাগৰাকীয়ে কিছু কথা ক'ব। এতিয়া চৰকাৰে বন্ধ কৰি দিছে, আপুনি যে এই ৰঙালাও তৰমুজ পৰি আছে, আপুনি কিয় বুটলি লৈছে? মই পেটৰ ভোকে, কি কাৰণে মোৰ গেছৰ পইচা চব মাৰিয়ে দিছে। ছয় সাত বছৰ ধৰি গেছ ভৰাই আছে, এটা পইচাও দিয়া না। তাৰপিছত আমাৰ একাউণ্টৰ পইচা চব মাৰিয়ে দিছে। তো মই খোজে নাখালে কেনেকৈ কৰোঁ? তো আমি বহুত কষ্ট কৰি আছোঁ, মানে সাতদিন অনা হেঁতি থাকিয়া বুটলা খাই আছোঁ। ভিক্ষা কৰিব গ'লেও মানুহে ভিক্ষা নিদে, মই কি চুৰ কৰি খাম জানো? থানাই গেছি, থানাতো সেনেকৈ কথা কয়। আপুনি এতিয়া এইখিনিকে বুটলি খাইছে? মোৰ ভোক লাগছে, সেইকাৰণে খাইছোঁ। কি কৰোঁ? নিশ্চিতকৈ এই দুৰ্ভগীয়া মহিলাগৰাকীয়ে অৰুণভাৱে উল্লেখ কৰিছে যে তেওঁ খাবলৈ একো নাই। যিহেতু মই উল্লেখ কৰিছোঁৱে যে সান্ধ্যায়ন জাৰি কৰা হৈছে, ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ কৰি দিয়া হৈছে, চৰকাৰো উপায়হীন, স্বাস্থ্য বিভাগো উপায়হীন, কিয়নো কোভিডৰ দ্ৰুত সংক্ৰমণ দেখা পোৱা গৈছে সমগ্ৰ দেশৰ লগতে আমাৰ ৰাজ্যখনত। আৰু তাৰ পাছতে চৰকাৰে এনেধৰণৰ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হৈছে। আৰু তাৰ পাছত এতিয়া গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে এনেধৰণৰ কৰুণ দৃশ্য, দুখ লগা ছবি, যাৰ ফলত এইসকল পদপথত খুজি মাগি খোৱা মহিলাই এতিয়া খাদ্যৰ সন্ধানত নিৰ্বাচিত কৰি ল'ব লৈছে ব্যৱসায়ীসকলে ৰাজপথত পেলাই থৈ যোৱা এইসমূহ খাদ্য সামগ্ৰী, গেলা পচা খাদ্য সামগ্ৰীয়ে তেওঁলোকে দূৰ কৰিব লগা হৈছে পেটৰ ভোক, পেটৰ তাৰণা।